নমস্কাৰ বন্ধু-বান্ধৱীসকল পুনৰ স্বাগতম জনাইছোঁ আসাম কেৰিয়াৰ জব ইনফো চেনেলৰ আন এটি ভিডিঅ'লৈ। চ' আগৰ আজি পুনৰ অংকভাৱে লৈছোঁ খুব ভাল খবৰ। জনিকৰ প্ৰায় 100টা পদৰ কাৰণে ভেকেঞ্চি আহি পৰিছে। ফ্লিপকাৰ্ট এণ্ড আমাজনৰ পৰা আহি পৰিছে। আপোনালোকৰ অফিচ ষ্টাফৰ পদ ভেকেঞ্চি আছে, লগতে পিকিং, পেকিং, ষ্ট্ৰয়িং, স্কেনিং, বেগিং এণ্ড শ্বৰ্টিঙৰ কাৰণে আপোনালোকৰ পদ ভেকেঞ্চি আহি পৰিছে, যোনটো কি আমাজন এণ্ড ফ্লিপকাৰ্ট। জব লোকেশ্যন গুৱাহাটী হ'ব। দৰমহাৰ ক্ষেত্ৰত 12,000 to 16,000 বেষ্ট অন এক্সপিৰিয়েঞ্চৰ ওপৰত দিয়া হ'ব। চ' ইয়াত আপোনালোকৰ টোটেল 100টা পদৰ কাৰণে ভেকেঞ্চি আহি পৰিছিল। জব লোকেশ্যন আপোনালোকৰ গুৱাহাটী হ'ব, অলৰেডি মেনশ্যন কৰিছোঁ। পোষ্টবিলাক দিয়া আছে। অফিচ ষ্টাফৰ কাৰণে ভেকেঞ্চি আছে, য'ত নেকি কোৱালিফিকেশ্যন মিনিমাম আপোনালোকৰ 10 and 12 পাছ, লগতে ডিগ্ৰী পাছ হ'ব লাগিব। দেন আপোনালোকৰ পিকিং, পেকিং, ষ্ট্ৰনিং এইবিলাক পদৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন লাইক ক্লাছ 8 পাছ হ'লেই পদখিনিৰ বাবে আবেদন কৰিব পাৰিব আপোনালোকে। নেক্সট আপোনালোকৰ লাইক স্কেনিং, বেগিং, শ্বৰ্টিং এনেধৰণৰ পদ ভেকেঞ্চিবিলাক আছে, য'ত নেকি মিনিমাম কোৱালিফিকেশ্যন 8 and 10 পাছ কৰিলে পদকেইটাৰ বাবে আবেদন কৰিব পাৰিব। কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত মেনশ্যন কৰি দিছোঁ অলৰেডি 8 পাছ টু ডিগ্ৰী পাছ। দৰমহা 12,000 to 16,000 প্ৰতিমাহে। লগতে আদাৰ্ছ ফেচিলিটি পাব, লাইক আপোনালোকৰ নাইট এলাউন্স দিয়া আছে। 8 আৱাৰ্ছ আপোনালোকৰ ডিউটিছ হ'ব ইয়াতে, আৰু উইকলি অফ পাব। ফুল টাইম জব হ'ব। চ' পদখিনিৰ বাবে যিসকল ইণ্টাৰেষ্টেড এলিজিবল কেণ্ডিডেট থাকে, স্পটলাইট ৰিক্ৰুইটমেণ্ট অফিচত আপোনালোকে ভিজিট কৰিব পাৰিব। গুৱাহাটী 5 বজাত আপোনালোকৰ অফিচ আছে। কণ্টেক্ট নাম্বাৰ দিয়া আছে। যিসকল ইণ্টাৰেষ্টেড এলিজিবল থাকে পদখিনিৰ বাবে আবেদন কৰি ল'ব।